বিশ্বকাপে কি দিব ভাৰতক, কি লাভ হ'ব বিশ্বকাপ আয়োজক দেশ ভাৰতৰ, বিশ্বকাপে সলনি কৰিব নেকি ভাৰতৰ ভাগ্য। ভাৰতত আৰম্ভ হোৱা মেগা ইভেণ্ট সুকলমে হৈ গ'লে দেশৰ লাভ কমেও 13,500 কোটি টকা। এই পৰিমাণ মুঠ ঘৰুৱা উৎপাদনৰ 0.048%, অৰ্থাৎ পূৰ্বৰ সকলো বিশ্বকাপ ক্ৰিকেটৰ তুলনাত এই বছৰ প্ৰতিযোগিতা হ'ব অৰ্থনৈতিকভাৱে সৰ্ববৃহৎ আয়োজন। ভাৰতে অৱশ্যে এয়া প্ৰথমবাৰলৈ বিশ্বকাপ আয়োজন কৰা নাই। 1997, 1993 আৰু 2011 চনতো বিশ্বকাপ ক্ৰিকেটৰ আয়োজক আছিল ভাৰতবৰ্ষ। পিছে প্ৰাইজ মানি বহুগুণে বৃদ্ধি আৰু IPLৰ জৰিয়তে ক্ৰিকেটৰ বাণিজ্যিককৰণ দ্ৰুত হৈ পৰাৰ পিছত প্ৰতিযোগিতাৰ অৰ্থনৈতিক অৱয়ব অধিক বিশাল হৈ পৰিছে। এই বছৰৰ বিশ্বকাপৰ প্ৰায় প্ৰতিখন মেচতে ষ্টেডিয়ামত দৰ্শক ভৰ্তি হোৱাৰ অনুমান কৰিছে আয়োজকে। আহমেদাবাদ, কলকাতা, দিল্লীকে ধৰি 10খন চহৰৰ ষ্টেডিয়ামত বিশ্বকাপ মেচৰ অনুষ্ঠিত হ'ব। সকলো মেচতে আসনৰ ক্ষমতা সমান হলে দৰ্শকৰ মুঠ সংখ্যা হ'ব 2.48 লাখ। বিগত বিশ্বকাপৰ তথ্য অনুসৰি দৰ্শকৰ ভিতৰত 20% বিদেশী, 40% ভাৰতীয় ভ্ৰমণকাৰী আৰু অৱশিষ্ট 40% আয়োজক চহৰৰ বাসিন্দা। অৰ্থাৎ এখন মেচৰ সময়ত কমেও 50% দৰ্শক হোটেলত থাকিব। তদুপৰি তেওঁলোকে ষ্টেডিয়ামৰ বাহিৰে ভিতৰে খোৱা আৰু ফুৰাৰ নামতো ধন খৰচ কৰিব, লগতে আছে টিকটৰ খৰচ। বিশ্বকাপৰ দৰে মেগা প্ৰতিযোগিতা আয়োজনৰ ফলত দেশৰ পৰ্যটন, হোটেল, বিমান যাতায়াত, স্থল পৰিবহণ, থলুৱা খাদ্য আদি উদ্যোগ সচৰাচৰ লাভৱান হয়। যদি এজন ভাৰতীয় দৰ্শকে খেল চাবলৈ নিজৰ চহৰৰ পৰা আন এখন ঠাইলৈ যায় তেন্তে ন্যূনতম গড় ব্যয় হয় 7,600 টকা। দৰ্শক আশা কৰা ধৰণেৰে সমবেত হলে ভাৰতীয় লোকৰ পৰা 755 কোটি টকা ভিন্ন খণ্ডই উপাৰ্জন কৰিব পাৰিব। বিদেশৰ পৰা অহা দৰ্শকে যাত্ৰাৰ বাহিৰা খৰচ মিলাই কমেও 32,100 টকা ব্যয় কৰাৰ সম্ভাৱনা আছে। গতিকে সকলো মেচ মিলাই বিদেশী দৰ্শকৰ পৰা আয় হ'ব পাৰে 4,781 কোটি টকা। বিশ্বকাপত ভাৰতৰ উপৰি 9খন দেশে অংশগ্ৰহণ কৰিছে। ভ্ৰমণকাৰী এজন বিদেশী লোকে বাজেটৰ 30% ধন সচৰাচৰ পৰিবহণত খৰচ কৰে, 70% তেওঁলোকে পৰ্যটন, খাদ্য আৰু আনুষংগিক কামত ব্যয় কৰে। সেই হিচাপে এইবাৰ প্ৰতিজন বিদেশী দৰ্শকে গড়ে 1.47 লাখ টকা খৰচ কৰিব। তদুপৰি বিশ্বকাপৰ ফলত দেশৰ প্ৰায়সমূহ প্ৰধান চহৰৰ খাদ্য ব্যৱসায় লাভৱান হ'ব। দেশী বিদেশী পৰ্যটকে বাহৰ পতাৰ সময়ত গ্ৰহণ কৰিব ভাৰতীয় আহাৰ। তদুপৰি ৰেষ্টুৰাত বহি মেচ উপভোগ কৰাটো বৃহৎ সংখ্যক ভাৰতীয় ক্ৰিকেট প্ৰেমীৰ চখ। দেশৰ আভ্যন্তৰীণ যাতায়াত প্ৰণালীৰ বাবেও বিশ্বকাপৰ দৰে মেগা ইভেণ্ট হৈ পৰিব পাৰে আৰ্শীবাদৰ দৰে, কিয়নো সৰহসংখ্যক ক্ৰিকেট প্ৰেমীয়ে ইখনৰ পৰা সিখন চহৰলৈ যাত্ৰাৰ বাবে স্থলপথকে প্ৰাধান্য দিয়ে। গতিকে বাছ আৰু টেক্সিৰ ব্যৱসায়ৰ বাবেও ক্ৰিকেট বিশ্বকাপ হৈছে আশাৰ বতৰা। তদুপৰি মেগা ইভেণ্টে বহু পৰোক্ষ ব্যৱসায়ৰো বাট মুকলি কৰিছে। এই প্ৰতিযোগিতাৰ ফলত দেশত সৰ্বাধিক লাভৱান হৈছে ট্ৰেভেল এজেঞ্চিসমূহ। বিশ্বকাপৰ সময়ত তেওঁলোকে 20 কোটি টকা উপাৰ্জনৰ সুযোগ পাইছে। খাদ্য যোগনীয়াৰ প্ৰতিষ্ঠানসমূহতো সম্প্ৰতি দেশৰ অলেখ যুৱক যুৱতী নিয়োজিত হৈ আছে। সেইসকলৰ বাবেও বিশ্বকাপ ধন উপাৰ্জনৰ সুযোগ, কিয়নো বহু ভ্ৰমণকাৰী ক্ৰীড়াপ্ৰেমীয়েও এতিয়া অৰ্ডাৰৰ জৰিয়তে আহাৰ লাভ কৰাত গুৰুত্ব দিয়ে। চাকৈ চকুৱাৰ দৰে যোৰাপাতি আহিছে ক্ৰিকেটাৰ। দেশৰ বিভিন্ন ষ্টেডিয়াম BCCIয়ে বিশ্বকাপৰ বাবে সাজি পাৰি উলিয়াইছে। আন্তঃগাঁথনি উন্নয়নৰ বাবে ব্যয় হৈছে প্ৰায় 50 কোটি টকা। এইসমূহ ভৱিষ্যতে খেলুৱৈৰ বাবে কামত আহিব।
এতেকে ব্যৱসায়িক অথবা ক্ৰিয়া সকলো দিশৰ পৰা বিশ্বকাপ ভাৰতৰ বাবে হৈ পৰিব পাৰে লাভৰ আহিলা। এই আয়োজন সুচাৰুৰূপে সম্পন্ন হলে মংগল হ'ব দেশৰ। নিউজ ডেস্ক, বাৰ্তা।